Hello viewers, আপোনাক স্বাগতম এডুকেশ্যন আসাম এসকে চেনেলৰ এইটো ভিডিঅ'ত আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সাম ৰুটিনটো আপুনি মোবাইলত কেনেকৈ ডাউনলোড দিব পাৰিব সেই সম্পূৰ্ণ প্ৰচেছটো মই ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশ্যন বেলটো দবাই দিব আৰু এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ আগতে আপোনালোকে এইখিনিত এটা লাইক কৰি দিব তেতিয়াহ'লে আপোনালোকে গুগল ব্ৰাউজাৰটো ওপেন কৰি চাৰ্চ কৰিব গুৱাহাটী ইউনিভাৰ্চিটি এক্সাম ৰুটিন 2021 এটো চাৰ্চ কৰাৰ পিছত এটো চাৰ্চ কৰিব চাৰ্চ কৰিলে আপোনাৰ সন্মুখত এনেকুৱা এটা লিংক আহিব প্ৰথম লিংকটোত ক্লিক কৰিব আৰু আপোনালোকৰ সুবিধাৰ কাৰণে মই ডেসক্ৰিপচন বক্সত লিংকটো দি থৈ দিম তাৰ গৈ আপোনালোকে ক্লিক কৰি এইখিনিলৈকে আহিব পাৰিব পিছত আপোনালোকে চেক ৰুটিনত ক্লিক কৰিব চেক ৰুটিনত ক্লিক কৰাৰ পিছত আপোনালোকে চাব ইয়াতে সেকেন্ড সেমিস্টাৰ ফোর্থ সেমিস্টাৰ সিক্স সেমিস্টাৰ আপোনালোকে যেটো বিচাৰে হিটো ডাউনলোড দিব পাৰিব মই ফোর্থ সেমিস্টাৰটো ডাউনলোড দিছো এনেকৈ আপোনালোকে আহিব পিছত আপোনালোকে অলপ ওয়েট কৰিব লাগিব পেজটো কেনসেল নকৰিব আপোনালোকে ওয়েট কৰিব ওয়াট কৰিলে পিছত আপোনালোকৰ চাক সন্মুখত মোৰ সন্মুখত আহি গৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সাম ৰুটিনটো আপোনালোকে এনেকৈ এক্সাম ৰুটিনটো ডাউনলোড দিব পাৰিব মই আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই অলপ হলেও উপকৃত হৈছে মোৰ চেনেলত যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশ্যন বেলটো দবাই দিব তেতিয়াহ'লে আজি এইটো ভিডিঅ'ৰ পৰা বিদায় লৈ জয় আই